এই কোর্সটোৰ ফাৰ্ষ্ট পাৰ্টত আমি শিকিছিলোঁ যে AI বেচিকেলি কি বস্তু আৰু AI কেনেকৈ কাম কৰে। ৱেলকাম টু চেপ্টাৰ 2 য'ত আমি বেলেগ বেলেগ ধৰণৰ টাইপছৰ AI বিষয়ে শিকিম। কিন্তু যদি আপুনি পাৰ্ট 1টো চোৱা নাই দেন জল্দি আপুনি পাৰ্ট 1টো চাই লওক যাতে আপুনি ইজিলি পাৰ্ট 2টো ভালকৈ বুজিব পাৰে। এআইৰ বহুত বেছি বেলেগ বেলেগ ধৰণৰ মডেলছ থাকে। আপুনি শুনিছেই চাগে কোনোবাই টেক্সট লিখি ভিডিঅ' বনাই দিলে, প্ৰম্পট দি এখন ফটো জেনেৰেট কৰি দিলে। এই চব এআই মডেলবোৰক ডিফিউজন মডেল বুলি কোৱা হয়। আপুনি যদি ChatGPT ইউজ কৰে বা গুগল জেমিনাই ইউজ কৰিছে দেন এইবোৰক আমি লেংগুৱেজ মডেল বুলি কওঁ। চ' ইন চিম্পল ৱৰ্ডছ এআইবোৰৰ বেলেগ বেলেগ কামৰ বাবে বেলেগ বেলেগ ধৰণৰ বহুত বেছি মডেলছ আছে। কিন্তু এই মডেলছবোৰৰ আটাইতকৈ পপুলাৰ মডেলটোৰ নাম হ'ল LLM, মানে লাৰ্জ লেংগুৱেজ মডেল। আপুনি চাগে অলৰেডি ছ'চিয়েল মিডিয়া বা ইউটিউবত LLMৰ বিষয়ে শুনিছে, কিন্তু আমি আজি ডিছকাছ কৰিম এই LLMবোৰ বেচিকেলি কি বস্তু হয়। আপুনি যদি ChatGPT, গুগল জেমিনাই বা ক্লডৰ নাম শুনিছে দেন এইবোৰ বেচিকেলি LLMেই হয়। এই মডেলবোৰে ডিপ লাৰ্ণিঙৰ ইউজ কৰে। ইজি ৱৰ্ডত ক'বলৈ গ'লে এই AI মডেলবোৰ মিলিয়নছ এণ্ড ট্ৰিলিয়নছ ৱৰ্ডছত ট্ৰেইনড হয়, মানে বহুত বেছি ইনফৰমেশ্যনত এই AIবোৰ ট্ৰেইন কৰা হয়। যদি আমি লাৰ্জ লেংগুৱেজ মডেলৰ পৰা অলপ দেৰিৰ বাবে যদি আমি লাৰ্জটো চাইডত ৰাখি অকল যদি আমি লেংগুৱেজটোত ফ'কাছ কৰোঁ, ফৰ এক্সাম্পল যেতিয়া আমি ছ'চিয়েল মিডিয়া ইউজ কৰোঁ আমি তাতে লেংগুৱেজৰ থ্ৰু দিয়ে কমিউনিকেট কৰোঁ। যেতিয়া ষ্টুডেণ্টছে পঢ়ে বা হোমৱৰ্ক কৰে তাতো বেচিকেলি লেংগুৱেজে ইউজ হয়। যদি আপুনি বিজনেছ ইমেইল এখন লিখে তাতো বেচিকেলি লেংগুৱেজে ইউজ হয়। জব লেটাৰ, স্ক্ৰিপ্ট, কণ্ট্ৰেক্ট চাইনিং, টিউটৰিয়েল, প্ৰায় সকলোবোৰ বস্তুতে লেংগুৱেজৰে ইউজ হয়। চ' যদি আমাৰ হাতত এনেকুৱা এটা AI থাকে যোনে লেংগুৱেজ ভালকে বুজি পায়, যিটোৱে লেংগুৱেজক ভালদৰে বুজিব পাৰে, দেন সেইটো AI মানুহৰ কামবোৰ বহুত বেছি ইজি কৰি দিব পাৰে, কাৰণ সি লেংগুৱেজ বুজিব পাৰে। আহক এতিয়া আমি LLMক এটা এক্সাম্পলৰ থ্ৰু দি বুজিব চেষ্টা কৰোঁ। ছাপ'জ আপুনি এখন স্কুলৰ ভিতৰত লাইব্ৰেৰী এটাৰ ভিতৰত সোমালে। লাইব্ৰেৰীটোৰ ভিতৰত বেলেগ বেলেগ ধৰণৰ বুকছ আছে আৰু এজন লাইব্ৰেৰিয়ানো আছে। এই লাইব্ৰেৰিয়ানজনৰ ওচৰত প্ৰায় লাইব্ৰেৰীত থকা সকলোবোৰ বুকছৰ নলেজ আছে। বেচিকেলি লাইব্ৰেৰিয়ানজনে প্ৰায় সকলোবোৰ বুকছ যিবোৰ লাইব্ৰেৰীত এভেইলেবল আছে চব মেমৰাইজ কৰি ল'লে। তেওঁ জানে যে কোনখন কিতাপত কি লিখা আছে, আৰু আপুনি যদি যিকোনো এখন কিতাপৰ বিষয়ে লাইব্ৰেৰিয়ানজনক সোধে তেওঁ তাৰ আনচাৰটো আপোনাক একুৰেটলি দি দিব। কিন্তু মন কৰিব তেওঁ আপোনাক একো নতুন নলেজ নিদিয়ে, তেওঁ তাত অলৰেডি থকা কিতাপবোৰৰ একৰ্ডিংলি আপোনাক আনচাৰটো দিব। কিতাপবোৰৰ বিষয়ে যি ইনফৰমেশ্যন আছে তাৰহে একৰ্ডিং আপোনাক আনচাৰটো দিব। চ' এক্সাম্পলটোৰ থ্ৰু দি মই আপোনাক লেংগুৱেজ মডেলৰ বেছটো বুজালো। কিন্তু ছাপ'জ সেই ছেইম লাইব্ৰেৰিয়ানজনৰ ওচৰত বহুত বেছি পাৱাৰ আহি যায় যাতে তেওঁ নিজৰ মাইণ্ডত বহুত বেছি বুক ষ্ট'ৰ কৰিব পাৰে। বৰ্তমানতো জাষ্ট আমি এখন স্কুলৰ লাইব্ৰেৰীৰ কথা পাতি আছো, কিন্তু ছাপ'জ তেওঁ প্ৰায় ইণ্ডিয়াৰ সকলোবোৰ স্কুল, ইউনিভাৰ্চিটি, ৰিচাৰ্চ ইনষ্টিটিউট বোৰৰ ইনফৰমেশ্যন ষ্ট'ৰ কৰিব পাৰে। নট অনলি জাষ্ট বুকছ, ছাপ'জ মুভি, পলিটিক্স, স্পৰ্টছ, নিউজ, এই সকলোবোৰ ইনফৰমেশ্যন যদি তেওঁ ষ্ট'ৰ কৰিব পাৰে দেন তেওঁ বহুত বেছি পাৱাৰফুল হৈ যাব, ৰাইট? দেন সেই ছেইম লাইব্ৰেৰিয়ানজন ইমানেই বেছি ট্ৰেইনড হৈ যাব যে এতিয়া নট জাষ্ট লাইব্ৰেৰী বুকছ বাট এতিয়া আপুনি তেওঁক বেলেগ বেলেগ বস্তু সুধিব পাৰে, লাইক হিষ্ট্ৰী, পলিটিক্স, মুভিজ, স্পৰ্টছৰ কথা, কিবা নিউট্ৰিশ্যনৰ এডভাইচ ল'লে, আৰু এতিয়া তেওঁ আপোনাক চব আনচাৰ দিব পাৰিব, কাৰণ এতিয়া তেওঁ হিউজ ভলিউম অফ ডেটাৰ ওপৰত ট্ৰেইনড হৈ গৈছে। ইয়াকে আমি লাৰ্জ লেংগুৱেজ মডেল বুলি কওঁ, যাৰ ওচৰত প্ৰায় সকলোবোৰ ইনফৰমেশ্যনে ষ্ট'ৰ হৈ থাকে। আৰু আমি যেতিয়া এনেকুৱা ধৰণৰ লাৰ্জ লেংগুৱেজ মডেলছবোৰক কুৱেশ্যন সুধো, সেই ইনফৰমেশ্যনবোৰ হিচাপে লাৰ্জ লেংগুৱেজ মডেলটোৱে আমাক আনচাৰ দিয়ে। চ' LLM বেচিকেলি কি বস্তু হয় তাত আমি ইজি লেংগুৱেজত আৰামছে বুজিলো। আহক এতিয়া আমি ইয়াৰ ডেফিনিশ্যনটো চাওঁ। A large language model, LLM, is an AI system that learns from a lot of text and uses that learning to understand what we say and reply in human-like way. মানে এনেকুৱা এটা মডেল যিটোত লেংগুৱেজক ইজিলি বুজিব পাৰে, ইজিলি টেক্সটবোৰ বুজি পায়, আৰু যিটো ষ্টাইলত আমি কুৱেশ্যন সুধিছিলোঁ সেই ছেইম ষ্টাইলত আমাক আনচাৰ দিয়ে। কিন্তু এই LLMবোৰে আমাক কেনেকৈ হেল্প কৰিব পাৰে? যদি আপুনি এটা ষ্টুডেণ্ট হয় আৰু কিবা এটা টপিকত আপোনাৰ কনফিউজন আছে দেন সেই টপিকটোত আপোনাক হেল্প কৰিব পাৰে। যদি আপুনি ভিডিঅ'জ বনাই দেন আপোনাক স্ক্ৰিপ্ট লিখাত হেল্প কৰিব পাৰে। কোডিং শিকিব বা কিবা এটা নতুন লেংগুৱেজ শিকিব আপুনি LLM ইউজ কৰিব পাৰে। যদি আপুনি খানা বনাব শিকিব বিচাৰিছে দেন আপুনি কুকিং শিকিবলৈ ইউজ কৰিব পাৰে। প্ৰেজেণ্টেশ্যন
প্ৰেজেন্টেশন বনাবলে, ইমেইল লিখিবলে বা ৰেজিউমে বনাবলে প্ৰায় বহুত বেছি বস্তুত আপুনি এই LLM বোৰক ইউজ কৰিব পাৰে। কিন্তু কেনেকে আপুনি এই LLM বোৰৰ লগত কথা পাতিব, আপুনি কনফিউজ হ'ব নালাগে। আমি এইবোৰ সব এই কোৰ্সটোত আৰামছে শিকিম। কিন্তু এটা ইম্পৰ্টেন্ট কথা, আমি যে টেক্সট দি এই LLM বোৰৰ লগত কথা পাতো বা কোৱেশ্চনছ সুধো, সেই টেক্সটটোক আমি প্ৰম্পট বুলি কওঁ। আৰু এই প্ৰম্পটটোৰ ওপৰতে ডিপেন্ড কৰিব যে AI আমাক কেনেকুৱা ধৰণৰ আনসাৰ্স দিব। মানে ভাল প্ৰম্পটে আপোনাক ভাল আউটপুট দিব আৰু বেয়া প্ৰম্পটে আপোনাক বেয়া আউটপুট দিব। আমি আহা নেক্সট পাৰ্টটোত শিকিম কেনেকে আমি ভাল প্ৰম্পট জেনাৰেট কৰি ভাল আউটপুট জেনাৰেট কৰিব পাৰো। আই হোপ আপুনি এই ভিডিঅ'টোত বুজি পালে যে LLM কি বস্তু হয়। কিন্তু মনত ৰাখিব যে এই LLM বোৰে আমাৰ মানুহৰ দৰে ভাবিব নোৱাৰে। জাষ্ট এই LLM বোৰে আপোনাৰ নেক্সট ৱৰ্ডটো প্ৰেডিক্ট কৰিব পাৰে আৰু ইমান পাৰফেক্টলি প্ৰেডিক্ট কৰে যে আমাৰ এনেকুৱা লাগে যে AI ৰ ভাবিব পৰা শক্তি আছে, কিন্তু AI আচলতে তাৰ ওচৰত থকা ইনফৰমেশনছবোৰৰ পৰা জাষ্ট নেক্সট ৱৰ্ডটো প্ৰেডিক্ট কৰি আছে। ইন শৰ্ট, LLM বোৰ বহুত বেছি পাৱাৰফুল, আমেজিংও হয়, ইউজফুলো হয়, কিন্তু পাৰফেক্ট নহয়। মানুহৰ দৰে ভাবিব নোৱাৰে আৰু আপোনাক ভুল ইনফৰমেশনো দিব পাৰে। সো LLM বোৰৰ ইনফৰমেশনবোৰত 100% ৰিলাই নকৰিব, নিজেও ৰিচাৰ্চ কৰিব। আজিৰ এই ভিডিঅ'টোত আমি LLM ৰ বিষয়ে গম পালো। আকৌ লগ পাম আপোনাক পাৰ্ট 3ত।